গতিকে চাই থাকিব আপোনালোকেও আমাৰ লগত। আৰু ইয়াৰ ইণ্টাৰভেলৰ পিছত আমি বৰপেটা ৰোডৰ বিশাল মাৰ্কেটত কিছু সামগ্ৰী কিনিলোঁ। তাৰপিছত মাইহাং বেকী নদীৰ কাষৰ মাইহাং ধাবাতেই আমি কিছু পেটৰ পুৰণি কমালোঁ। পেটৰ পুৰণি মানে পেটত যি লাগে আমাক সময়মতে দিবলগীয়া কিছু দিবলৈ পাৰিবনে নাই পাৰিব নাই দে ৰাধা নন গলে চুচৰা নাই দেখোন যা আৰু এবাৰ আহিবি যা মই এইফালে ৰখি আছো যা
থাকে তাই হ্যাক কর দিলে খায় হুম আর কি খাবি আর না বলা যাওয়া আর